এগৰাকী বিশেষভাৱে সক্ষম যুৱকৰ ঘৰত লুৰেনজ্যোতি। নিজে হাতেৰে লুৰিনে খোৱালে ভাত যুৱকজনক, কলে এটি মোবাইল উপহাৰ দিয়াৰ কথা। সভা সমিতিলৈ যাব নোৱাৰে যুৱকজনে, আবদ্ধ হৈ থাকিব লাগে নিজ গৃহতে। চাইকেল চলাব নাজানে, খোজকাঢ়িবও নাজানে, কাৰণ বিশেষভাৱে সক্ষম তেওঁ। সেইবাবে নিজ ঘৰতে আবদ্ধ থাকি মোবাইলতে শুনে লুৰিনজ্যোতিৰ ভাষণ। লুৰিনৰ প্ৰতি আছে অফুৰন্ত মৰম যুৱকজনৰ। ওচৰৰ পৰা স্বচক্ষে লুৰিনক চোৱাৰ দুৰ্বাৰ হেঁপাহ যুৱকজনৰ, আৰু অৱশেষত সেই দৰিদ্ৰ পৰিয়ালৰ বিশেষভাৱে সক্ষম যুৱকজনৰ কাষত উপস্থিত হ'ল লুৰিনজ্যোতি গগৈ। তদুপৰি দৰিদ্ৰ পৰিয়ালটোৰ ঘৰত নিশাৰ আহাৰো গ্ৰহণ কৰিলে লুৰিনে। ৰাজ্যত এতিয়া নিৰ্বাচনী ব্যস্ততা, ইয়াৰ মাজতে বৃহস্পতিবাৰে নিশা নাহৰকটীয়াত দেখা গ'ল এই ব্যতিক্ৰমী দৃশ্য। নাহৰকটীয়াৰ চাচনিৰ শুকানি গাঁৱৰ এই যুৱকজন হৈছে যুগ গগৈ। মাতৃ হেমলতা গগৈৰ সৈতে বসবাস কৰা এই যুৱকজনৰ লুৰিনৰ প্ৰতি আছে অফুৰন্ত মৰম। লুৰিনক ভাল পায় যুগই। শাৰীৰিকভাৱে অক্ষম তথা বিশেষভাৱে সক্ষম হোৱাৰ বাবে সভা সমিতিলৈ গৈ লুৰিনৰ ভাষণ শুনিব নোৱাৰা যুগই লুৰিনৰ প্ৰতিটো ভাষণ মোবাইলতে শুনে। কিন্তু যুৱকজনৰ লুৰিনক ওচৰৰ পৰা চোৱাৰ দুৰ্বাৰ হেঁপাহ আছিল। এই খবৰ লাভ কৰি বৃহস্পতিবাৰে শুকানিৰ এই দৰিদ্ৰ পৰিয়ালটোৰ গৃহত উপস্থিত হ'ল অসম জাতীয় পৰিষদৰ সভাপতি লুৰিনজ্যোতি গগৈ। সদায় মোবাইল তথা টিভিত দেখি থকা মানুহজনক নিচেই ওচৰৰ পৰা পাই উৎফুল্লিত হৈ পৰিল যুৱকজন। লুৰিনৰ হাতেৰে নিশাৰ আহাৰো খালে যুৱকজনে। শাৰীৰিকভাৱে অক্ষম এজন যুৱকৰ এনে মৰম দেখি আৱেগিক হৈ পৰা লুৰিনে যুৱকজনক এটি মোবাইল ফোন উপহাৰ দিয়াৰ কথা ক'লে। তদুপৰি এই দৰিদ্ৰ পৰিয়ালটোৰ গৃহতে নিশাৰ আহাৰো গ্ৰহণ কৰিলে লুৰিনে। মোৰ কাৰণে ডাঙৰ প্ৰাপ্তি এটা, কাৰণ এগৰাকী বিশেষভাৱে সক্ষম ছাত্ৰ বা যুৱকে তেওঁ ইমান ভাল পায় কথা বতৰা, মোৰ ভাষণ শুনে, চায় টিভিত, চায় মোবাইলত চায়, আৰু সকলোকে মোক ভোট দি জয়যুক্ত কৰিব লাগে কথাটো কয় ঘৰলৈ যেতিয়া আহে। গতিকে ইমান মানে কেতিয়াও লগ নোপোৱাকৈ যিটো মানে কানেকশ্যন, ইমোশ্যনেল কানেকশ্যন, যিটো মেণ্টেল কানেকশ্যন, মোৰ প্ৰতি আস্থা, ভালপোৱা, মোক লগ পোৱাৰ দুৰ্বাৰ হেঁপাহ, এইটো আচলতে মই ভাবোঁ যে এটা মানৱীয় বুলিয়েই নহয়, এটা মানে ঐশ্বৰিক এটা সংযোগ। মই ভাবোঁ যে এই গোটেই কথাটো মোৰ কাৰণে, মই আজি ইয়ালৈ আহিবলৈ পোৱাটো যিটো সৌভাগ্য, এইটো মোৰ কাৰণে পৰম প্ৰাপ্তি। আৰু মই আশু আৰোগ্য কামনা কৰিছোঁ, স্বাস্থ্য যাতে ভালে থাকে, যদিও এতিয়া এটা সময়ত খোজকাঢ়িব পাৰিছিলে, এতিয়া খোজকাঢ়িব নোৱাৰা হৈ আহিছে দিনে দিনে। গতিকে আমি সকলো এনেকুৱা ধৰণৰ যিসকল শাৰীৰিকভাৱে বিশেষভাৱে সক্ষম আছে, তেখেতসকলৰ প্ৰতি আমি সকলোৱে দৃষ্টি ৰাখিব লাগিব। তেওঁলোকো সমাজৰ অংগ, তেখেতসকলে আমাৰ আন যিসকল সক্ষম মানুহৰ যিটো অধিকাৰ, তেওঁলোকৰো সমান অধিকাৰ আছে এইখন পৃথিৱীত। পৃথিৱীয়ে ভগৱানে ঈশ্বৰে সকলোকে ইয়ালৈ পঠাইছে, গতিকে সমদৃষ্টিৰে সকলোকে আমি আগবঢ়াই লৈ যাব লাগিব। গতিকে তেওঁলোকৰ প্ৰতি যাতে সকলোৱে মৰম স্নেহটো ৰাখে, এইটো মই আহ্বান জনাইছোঁ। তাৰ লগে লগে মই এটা কথা ক'ব খুজিছোঁ, মোবাইলত মোৰ বক্তব্য চাই, কিন্তু মোবাইলটো ইমান খুব ভাল নহয়, মই এটা ভাল মোবাইল দিম ইয়াক যাতে ই ভালকৈ চাব পাৰে, আৰু আমি যিবোৰ কথা কৈছোঁ, পৰিকল্পনা কৰিছোঁ, সেইবোৰ যাতে বুজিব পাৰে। আৰু এইটো আমাৰ বক্তব্য, আমাৰ মানে আদৰ্শ চিন্তা, আমি কৈ থকা কথা বতৰাবোৰ শুনি এগৰাকী বিশেষভাৱে সক্ষম যুৱকে মানে উপলব্ধি কৰি বুজি পোৱাটো, বা এই সমগ্ৰ আদৰ্শবোৰ মানুহৰ মাজত প্ৰচাৰ কৰাটো, মই ভাবোঁ যে
আমাৰ জাতীয় জীৱনৰ এই যাত্ৰাটোৰ কাৰণে খুব এটা উৎসাহ আৰু প্ৰেৰণাৰ বাৰ্তা। গতিকে আমি আশা ৰাখিম সমগ্ৰ আমাৰ, আমিও দল হিচাপে আমি কৈ আছোঁ মই বিভিন্ন সময়ত, বিশেষভাৱে সক্ষম ব্যক্তিসকলৰ কাৰণে আমাৰ সুকীয়া পৰিকল্পনা আঁচনি থাকিব, সকলোৱে যাতে মানৱীয় দৃষ্টিভংগীৰে সকলোকক আমি সকলোকে আমি আগবঢ়াই লৈ যাব পাৰোঁ। গতিকে আমাৰ এই গোটেই পৰিকল্পনাবোৰ বাস্তৱায়িত কৰিবৰ কাৰণে পৰৱৰ্তী দিনত আমি আগবাঢ়ি যাম। আৰু আজি ইয়ালৈ আহি মই ভাবোঁ যে মোৰ নিজৰ কাৰণে এটা মই নিজে এটা খুব মহান কাম কৰাৰ দৰে মোৰ অনুভৱ হৈছে, আৰু মই নিজ হাতেৰে খোৱাবলৈ পোৱাটো মোৰ কাৰণে বৰ ডাঙৰ প্ৰাপ্তি। যিসকল যে আই মাতৃ আছে তেওঁলোকে কাৰ সম্পৰ্কত স্পষ্টতা নাই, কিন্তু যেনে গম পাইছে যে এটা ভয়াৱহ সংকট আহিছে জাতিটোলৈ, জাতীয় সংকট বুলি উপলব্ধি কৰিছে। কাৰণ মানুহৰ এটা সংকট বুজি পাবলৈ, আৱেগিক এটা মুহূৰ্ত মানুহে বুজি পাবলৈ মানুহৰ কাৰণে জ্ঞান নালাগে, আক্ষৰিক জ্ঞান নালাগে। ই এটা ৱেভ থাকে, মানুহৰ চেতনা থাকে যে অ' এইটো বেয়া কথা হৈছে, বেয়া কাম কৰিব খুজিছে, জাতিটোক সংকটত পেলাব খুজিছে। তাৰ কাৰণে আইনখন পঢ়ি বুজাৰ প্ৰয়োজনীয়তা নাই। সেই সমগ্ৰ কথা বতৰাবোৰে মানুহক ক'ব নোৱাৰাকৈ আকৰ্ষিত কৰে, ক'ব নোৱাৰাকৈ মানুহে ৰাজপথলৈ যায় আৰু জনতাৰ কাৰণে ৰাইজৰ কাৰণে সংগ্ৰাম কৰে। আৰু কাৰণ জাতিসত্তাটোৰ প্ৰতি প্ৰতিগৰাকী মানুহ, শিক্ষিত অশিক্ষিত সকলো মানুহৰ এটা ভয়ানক আৱেগ আছে, গতিকে ইয়াৰো তেনেকুৱা ধৰণৰ এটা ভয়ানক আৱেগ আছে। সেইকাৰণে আমাৰ কথাবোৰ চাই বুজি পায় আৰু মানুহক আমাৰ হৈ এই কথাবোৰ প্ৰচাৰ কৰে। গতিকে এইবোৰ মোৰ কাৰণে আৱেগিক মুহূৰ্ত, এইবোৰ জনতাৰ আশীৰ্বাদ। গতিকে জনতাৰ আশীৰ্বাদ যাতে মই ভাল কাম কৰি থাকিব সদায় পাৰোঁ, যাতে বিচলিত নহওঁ। বহুত ভাল লাগিছে। মোবাইলত দেখিছিলোঁ, বহুত ভাল লাগে। আজি বৰেই লাগিছে, ধুনীয়া। ভাত খালা নাই বুলি সুধিছে, তাৰপৰা ভাত খুৱাই দিলে। হাঁহ মাংস, তাৰপৰা মাছ, তাৰপৰা লোকেল কুকুৰা, তাৰপৰা নিৰামিষ, তাৰপৰা দাইল, মানে মোবাইল। মই যে ভিডিঅ' চাং যে সেইখিনি লুইন্দা হেৰি কথা শুনিম। খুবেই ভাল লাগিছে। এতিয়া যে এনেকুৱা উঠিব নোৱাৰিব, বিকলাংগ ল'ৰাটো যে চাবলৈ আহিছে, আজি ইমান দিনে কোনো চোৱাহি নাই, অহা নাই, মোৰ ঘৰত থিয় দিয়াহি নাই, আজি লুইন জ্যোতি গগৈ আহিছে, খুব আনন্দিত হৈছোঁ। আৰু সেইমতে সেইমতে মানে এতিয়া যিটো ইলেকশ্যন আহি আছে তাতো মানে বিপুল ভোটত জয়যুক্ত হওক বুলি ভাবিছোঁ, আশীৰ্বাদ কৰিছোঁ। মানে আগে গৈছোঁ আমি মেবিলত এই কাৰ হেৰিয়ত মিটিঙত দেখিছোঁ, গৈ আছোঁ আৰু এনেও যাওঁ। ওচৰত নহয়, অলপ দূৰ আৰু, আজি একেবাৰে কাষত পাইছোঁ যে। হাঁহ মাংস, মুৰ্গী, দাইল আৰু নিৰামিষ, মাছ, এনেকৈ হাঁহ, আলু, মাছ, বিলাহী, মুৰ্গী, অকল সেই মুৰ্গীকে বনোৱা আছে দাইল। নাই, ঘৰখন এই সৰু ল'ৰাটোৱে সেই কাম কৰে আৰু, তেনেকৈ যেন তেনে চলি আছোঁ আৰু। অৰুণোদয় এই তিনিবাৰ সোমাইছে নেকি, বেলেগ একো নাই, ট্ৰিটমেণ্ট কৰা হৈছিলে, ভাল নহ'ল। জন্মৰ পৰা নহয়, এই 5-6 বছৰমানৰ পৰাই হ'ল আৰু,
ছিক্সলৈকে গ'লোঁ। অঞ্জন দাদাই দিলে, অঞ্জন দাদা ভালে লাগিছে। সদায় আহিলে নাহকতীয়াৰ পৰা আছিফ ইকবালৰ ৰিপৰ্ট, অসম টুডে।